নমস্কার, ৰীতাছ ব্লগছ এণ্ড মন্দিৰ দৰ্শন নামৰ চেনেলটোলৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনায়। আজি শিৱসাগৰৰ পুৰণি কীৰ্তিচিহ্নবিলাকৰ বিষয়ে আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। ইয়াত শিৱসাগৰৰ তলাতল ঘৰ, ৰংঘৰ আৰু আহোমৰ চুকাফাৰ খমনৰ ক্ষেত্ৰ আপোনালোকক দেখুৱাবৰ বাবে মই ভিডিঅ'টি প্ৰস্তুত কৰিছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকক আৰু আহোম স্বৰ্গদেউসকলে নিৰ্মাণ কৰা এয়া পুৰণি কীৰ্তিচিহ্নৰ বিষয়ে কিছু কথা হ'লেও অলপ জানক। এয়া হৈছে তলাতল ঘৰ। এয়া তলাতল ঘৰলৈ আমি সোমাই গৈছোঁ। এই তলাতল ঘৰ নিৰ্মাণ কৰিছিল আহোম স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই। চাওকচোন ইমান ধুনীয়া এটি সুন্দৰ পৰিৱেশ আৰু ইমান চাফ চিকুণকৈ ৰাখিছে। এয়া আহোমসকলে ব্যৱহাৰ কৰা টোপ। এয়া আপোনালোকে দেখিছেনে ইমান ধুনীয়া এই তলাতল ঘৰ। আচলতে সাতমহলীয়া তলাতল ঘৰ, ওপৰত চাৰিমহলীয়া, তলত তিনিমহলীয়া। তিনিমহলটো এতিয়া বন্ধ কৰি থোৱা হৈছে। আপোনালোকে ভিডিঅ'টোত চাওকচোন ইমান সুন্দৰ তললৈ, মানে এখন দুৱাৰেদি গৈ আন এখন দুৱাৰ দেখিয়ে নাপায়, ইমান সুন্দৰ। যাবলগীয়া, ইয়াত সন্তানক দেখুৱাবলগীয়া বহুত। আহোমসকলে কি ধৰণে বনাইছিলে, কি কি বস্তু ব্যৱহাৰ কৰিছিলে আপোনালোকক মই কৈ আছোঁ এই ঘৰ নিৰ্মাণ কৰিবলৈ। আপোনালোকে জানেনে নেজানে, কি যিসকলে জানে সেইসকলে জানেই আৰু যিসকলে নাজানে। এয়া দেখিছেনে তলাতল ঘৰলৈ ওপৰলৈ যোৱাৰ এয়া চিৰি। এয়া ওপৰ মহলটো। এয়া ওপৰত সেই দেখিছিলোঁ ইমান সৰু ঘৰ। মই ভাবিছিলোঁ, মই যাওঁতে ভাবিছিলোঁ এয়া মন্দিৰ, কিন্তু ইয়াত একোৱেই নাই। মাটিমাহ, হাঁহৰ কণী, বৰা চাউলৰ আঠা, বৰালি মাছ আৰু এনেকুৱা ধৰণৰ কিছুমান বস্তু ব্যৱহাৰ কৰিছে। শামুকৰ খোলা, শামুকৰ খোলাবোৰ কিছুমান দেৱালত দেখা পোৱা যায়। দেখিছেনে প্ৰতিটো দৰ্জা, এখন দৰ্জা খোলে আনখন দৰ্জা দেখি নাপায়, কিন্তু বাহিৰৰ পৰা দেখিলে গোটেই দেখা পোৱা যায়, কিন্তু মানুহ হৈ থাকিলেও মানে দেখি দিব নাযায়। বহুত ধুনীয়া।
সকলো লোক ফটো উঠাত ব্যস্ত, যি কোনোবাই ভিডিও কৰিছে, কোনোবাই ফটো উঠাইছে। এয়া ৱালবোৰ চাওকচোন কেনেকুৱা ধৰণৰ, কিমান কষ্টৰে নিৰ্মাণ কৰিছে, কিমান ধুনীয়া দেখিবলৈ, এয়া দেখিছেনে। চুকাফা সমন্বয় ক্ষেত্ৰ, এয়া চাওকচোন ইমান সুন্দৰ, এয়া নতুনকৈ নিৰ্মিত, ইমান ওপৰৰ পৰা ইমান ধুনীয়া লাগিছে। চাওক এই ভিডিঅ'টো আচলতে মোৰ ভাইটিয়ে গৈ প্ৰস্তুত কৰি দিলে মোক। মই আগতেই তলাতল ঘৰ, কাৰেংঘৰ, ৰংঘৰ আদিটো মই চাই আহিছোঁ, সি গৈছিলে, সি মোৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰি দিলে, আৰু ময়ো আপোনালোকক এই ভিডিঅ'টো আপোনালোকৰ বাবে দেখুৱাবৰ বাবে সাজি আছিলোঁ। ভৱিষ্যতেও আকৌ কেতিয়াবা গৈ মই সুন্দৰকৈ মোৰ ভিডিঅ'টো ইমান পৰে আগ্ৰহেৰে চাই থকাৰ বাবে আপোনালোকক সকলোকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ। আৰু যদিহে আপোনালোকৰ ভিডিঅ'টো চাই মোৰ ভাল লাগিছে, লাইক, কমেণ্ট আৰু শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল। থেংক ইউ ছ' মাছ।